নমস্কাৰ জেআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছো। আজি আমি আলোচনা কৰিবলৈ লৈছো AAI জুনিয়ৰ এক্সিকিউটিভ ৰিক্ৰুটমেণ্ট 2022 সম্পৰ্কে। এয়াৰপোৰ্টছ অথৰিটি অফ ইণ্ডিয়াত খালী হৈছে 400 পদ জুনিয়ৰ এক্সিকিউটিভৰ। এই জুনিয়ৰ এক্সিকিউটিভ পদবিলাকৰ বাবে কি আপোনালোকৰ যোগ্যতা লাগিব আৰু কেনেধৰণে আবেদন কৰিব, লাষ্ট ডেট কেতিয়া, পে স্কেল কিমান হয় সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি জনাবলৈ চেষ্টা কৰিম। এতিয়া AAI জুনিয়ৰ এক্সিকিউটিভ ৰিক্ৰুটমেণ্ট 2022 অনলাইন আৰম্ভ হৈছে 15/6/2022 অৰ্থাৎ 15 জুনৰ পৰা অনলাইন এপ্লিকেশ্যন আৰম্ভ হৈছে আৰু লাষ্ট ডেট হ'ল 14/7/2022 14 জুলাইলৈকে কি হ'ব লাষ্ট ডেট আছে। গতিকে এতিয়াও প্ৰায় এমাহৰ ওচৰা-ওচৰি সময় আছে, আপোনালোকে অনলাইন কৰিব পাৰে। নেক্সট আহিলে ফিজ পে'মেণ্ট লাষ্ট ডেটটো আপোনালোকে চাওক 14/7/2022। নেক্সট আহিলে জেনেৰেল ফিজ ডিটেইলছ সম্পৰ্কত জানি লওক। যিহেতু জেনেৰেল OBC আৰু EWSৰ বাবে ফিজ হ'ল 1000, SC ST ফিমেলৰ বাবে হ'ল 81। নেক্সট আহিলে PWDৰ বাবে হ'ল 0, মানে তেওঁলোকৰ কাৰণে ফিজ নাই আৰু ফিজ আপোনালোকে অনলাইন মাধ্যমতেই কৰিব লাগিব। ঠিক আছে, এইখিনি হ'ল মূল কথা। নেক্সট আহিলে জব লোকেশ্যন, অল অভাৰ ইণ্ডিয়া জব লোকেশ্যন আৰু এজ লিমিট চাওক। এজ অন 14/7/2022 মিনিমাম এজ হ'ব লাগিব 18 ইয়াৰ্ছ আৰু মেক্সিমাম এজ হ'ল 27 ইয়াৰ্ছ। এজ ৰিলেক্সেশ্যন থাকিব, যিটো গভৰ্ণমেণ্ট পাৰ ৰুলছ হয় তেনেকৈ এজ ৰিলেক্সেশ্যনটো ইয়াত দিয়া হ'ব। পোষ্ট নেম হ'ল জুনিয়ৰ এক্সিকিউটিভ, নাম্বাৰ অফ পোষ্ট 400। কেটেগৰী ৱাইজ পোষ্টবিলাক আপোনালোকে চাই ল'ব পাৰে। জেনেৰেলৰ 163, OBCৰ 108 আৰু SCৰ 59, STৰ 30, EWSৰ বাবে 40। পে স্কেল হ'ল 40,000 to 1,40,000। এডুকেশ্যন কোৱালিফিকেশ্যন বেচেলৰ ডিগ্ৰী উইথ ফিজিক্স মেথছ অৰ BTech ডিগ্ৰী। এতিয়া আপোনালোকে কেনেকৈ এপ্লাই কৰিব, বিশেষকৈ আপোনালোকে এই গোটেই যিটো এডভাৰটাইজ, সেই এডভাৰটাইজটো এডভাৰটাইজৰ লিংকটো আপোনালোকক ডেছক্ৰিপশ্যন বক্সত দি দিম। আপোনালোকে তাত গৈ পেলাই গোটেই এডভাৰটাইজটো চাই ল'ব আৰু তাতেই লিংক পাব, লিংকত গৈ আপোনালোকে এপ্লাই কৰিব পাৰিব। গতিকে আজিলৈ ইমানেই। যিসকলে এই পোষ্টবোৰৰ বাবে আবেদন কৰিম বুলি ভাবিছে তেখেতসকলে বিশেষকৈ কি লাগিব সেই সম্পৰ্কে চাওক। এডুকেশ্যন কোৱালিফিকেশ্যনৰ মাৰ্কশ্বিট, চাৰ্টিফিকেট থাকিব লাগিব, আধাৰ কাৰ্ড লাগিব, পান কাৰ্ড, আধাৰ কাৰ্ড কিবা এটা লাগিব, পাছপৰ্ট চাইজ ফটো লাগিব। গতিকে এইখিনি আপোনালোকে যোগাৰ কৰি 14 জুলাইৰ ভিতৰত এপ্লাই কৰিব পাৰে এই পোষ্টসমূহৰ বাবে। আৰু ছিলেকশ্যন মোড বিশেষভাৱে ৰিটুন এক্সাম হ'ব, তাৰপিছতে ফাইনেল মেৰিট লিষ্ট ওলাব। গতিকে যিসকলে AAI এই পোষ্টসমূহৰ বাবে এপ্লাই কৰিম বুলি ভাবিছে তেখেতসকলে অতি সোনকালে এপ্লাই কৰক। আজিলৈ ইমানেই, ধন্যবাদ।